परामर्श आगे जो लोक माहेक दरमह बिना कष्ट पा पड़े और दरमह चिलिमुक्त करके कसुविधा नपा और समयम माहिली दरमह लाभ अध्यक्ष महोदय प्राथमिक तथा माध्यमिक विद्यालय शिक्षक नियमिया और बदली आईन 2020 अनुसरी एकक शिक्षक म्यूचुअल ट्रांसफार आंतजिला बदली और अंतजिला बदली कानवीय हस्तक्षेप अबिहने आम उल्लेख कर मते अनलाइन उपलब्ध हम इतना अध्यक्ष महोदय आँ जलवायु अनुकूल कृषि माननीय प्रधानमंत्री महोदय प्राकृतिक कृषिकर्म प्रसार आहान जाना कृषि पद्धति प्राकृतिक भावे उपलब्ध गोर गोबर सार तथा कम व्यय विनमूलिये उपलब्ध कीटनाशक द्रव्यर ऊपर निर्भर करा इस एक जलवायु अनुकूल और दीर्घस्थायी पद्धति क्यों रासायनिक सार प्रयोजनता नोहर और कृषक मजब प्राकृतिक कृषि पद्धतिक जनप्रिय तोलार अर्थे सरकार व्यापक प्रशिक्षण और प्रदर्शन कार्यसूची रूपायण प्रस्ताव आगे कृषि मूल्य श्रृंखल गठन तथा एकत्रीकरण देखा दिया प्रधान समस्या समूह समाधान कारण सरकार एगी आंतराष्ट्रीय ख्याति सम्पन्न विज्ञानी नेतृत्व एन कृषि आयोग गठनों में जाननी जारी लैसे यह आयोग विभिन्न प्रतिबंधकता चीन और परवर्ती पाँच बस कृषि और इंटर सहयोगी खंड समूह हुआ उत्पादन तथा उत्पादनशीलतार क्षेत्र आ समस्याराजी समाधान कर्मपथार जुगुत करमार कृषक प्रचुर परमाणे उपकृत कर और ग्राम्य अर्थनीत अधिक शक्तिशाली कर अध्यक्ष महोदय 2023 बर्षो राष्ट्रसंघ आंतराष्ट्रीय मरुआ धान मिलेट बर्ष हिसाब से घोषणा कर अहम सरकारे 2023 बर्षो मरुआ धान बर्ष हिसाब से पूर्ण उद्यमे उद्यापन कर मरुआ धान विशेषक शिशु और महिलार मजद देखा दियापुष्टहनतार समस्या दूर करे राज्य कार्बि बेल्ट इतिम्य मरुआ धान खेती जनसाधारण खाद्य सम्भार मरुआ धान उत्पादित सामग्री व्यवहार और इार उत्पादन तथा उत्पादनशीलता बृद्धि मरुआ धान अभियान स्थापन प्रस्ताव ग्रहण कर महोदय बृह संख्यक पशुधन आसे जद पशु खाद्य उत्पादन कर एलका आम जथेष सीमित बर्तमान सरहभग पशु खाद्य उच्च दर राज्य बाहर पर आनबा है जार फलस्वरूपे आम राज्य खेतक आन राज्य एक बुजन परमाण कष्टपायित धन ऊल् जाए सहे पशु खाद्य उत्पादन क्षेत्र राज्य आत्मनिर्भरशील कर पशु खाद्य अभियान प्रस्ताव ला राज्य विभिन्न शस्य बीज उत्पादन व्यापक सुविधा और सम्भावनता कथा उपलब्धि करीज निगम परिसीमित और कृषि संचालक अधीन एक बर्ष 10 कोटी टका आबंटन 40 बीज पाम पुनर्जीवित प्रस्ताव ग्रहण कर पाम समूह शक्तिशाली कर मूलत प्रजनन और मूल बीज उत्पादन व्यवहार करनेक शर क्षेत्र राज्य दीर्घकाल आत्मनिर्भरशील हवा सहायक हम खाद्य सुरक्षा अध्यक्ष महोदय आम सरकार जिकोनो वित्तीय अंकर ऊर्धत आम समाज दुर्बल श्रेणी कल्याण कारण सदा गुरुत्व प्रदान कर व्यय खाद्य परिपुष्टि और प्रतिपालन सहाज्य अन्य योजना रूपायण जरिए खाद्य सुरक्षार एक निरापद बेस्तनी गढ़ तोलार क्षेत्र बुजन परमाणे व्यय कर चलित बर्ष प्रति माहे राष्ट्रीय खाद्य सुरक्षा आईनर अधीन 2.5 कोटी हितधिकारीक विनमूलिया चाउलर जोान धरी थका तदुपरी एन एफ एस एर अधीन सको हितधिकारी के प्रधानमंत्री गरीब कल्याण अन्न योजना अधीन प्रति माहे प्रतिजन व्यक्ति 5 केजिक विनमूलिया चाउल अतिरिक्त जोान धरा अध्यक्ष महोदय आपलाके जानी भाल पाबो जे आमी 2022-23 बर्षत 488.68 कोटी टका 488.68 crores टकारे अन्न योजना अभियान बजेट राखी आंतराज्यिक और आंतराज्यिक बहन साध्यता निश्चित एक राष्ट्र एक परियाल परिचय पत्र अधीन राज्य 33,987 लक्ष विपरीते 28,482 सुलभ मूल्य दुकानर दुकानीक इतिम्य EPOS जतन प्रदान करी और सुलभ मूल्य दुकान दुकानी क्षिप्रभावे धन मुकि दियारे एक गुरुत्वपूर्ण वित्तीय संस्कार हिसाब परिवहन व्यय और दुकानी लाभालभ राज्य अंश सिलिंग बद दिया और वित्तीय क्षमता खाद्य असामरिक जोान तथा ग्राहक परिक्रमा विभाग अर्पण कर
তদুপৰি অন্য যোজনা আৰু পি এম জি কে ৱাই অধীনত আবণ্টিত খাদ্য শস্যৰ মসৃণ আৰু বাধাহীন আহৰণ তথা বিতৰণৰ বাবে 2021-22 বিত্তীয় বৰ্ষত চৰকাৰে পৰিবহণ ব্যয় আৰু সুলভ মূল্য দোকানী লাভ হিচাপে প্ৰদান কৰিবলৈ জিলাসমূহলৈ এক বৃহৎ পৰিমাণৰ পুঁজি অধ্যক্ষ মহোদয় প্ৰায় 680 কোটি টকা মুকলি কৰি দিছে। অধ্যক্ষ মহোদয়, আমি সকলোৱে জানো যে সদনত যিসকল আমি মাননীয় সদস্য আছোঁ, এইখিনি কামৰ বাবে, এইখিনি বাধাৰ বাবে এই আঁচনিখনৰ পৰা আমি যিমানখিনি সুফল পাব পাৰোঁ আমি কিছু হ'লেও তাৰ পৰা বঞ্চিত হৈ আছিল। সেইকাৰণে আজি এইখিনি পুঁজি দিয়াৰ লগে লগে চৰকাৰৰ মুখ্যমন্ত্ৰীৰ সদিচ্ছাৰ কাৰণে আমাৰ যিসকল এই আঁচনিৰ জৰিয়তে যিসকল লোক আছে সম্পূৰ্ণভাৱে 100% তেখেতসকলে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। অধ্যক্ষ মহোদয়, 2022-23 বৰ্ষৰ খাৰিফ শস্য বিপণন ঋতুৰ পৰা বিকেন্দ্ৰীকৃত ক্ৰয় আঁচনি আৰম্ভ কৰিবলৈ ওলাইছে। 150টা ধান ক্ৰয় কেন্দ্ৰ পি পি চি আৰু কমেও 30টা চাউল সংগ্ৰহ ভঁৰাল আৰ আৰ ডি স্থাপনৰ প্ৰস্তাৱ কৰা হৈছে। এইটো আশা কৰা হৈছে যে মধ্যভোগীৰ বিলোপ সাধন কৰা ডি চি পি কাৰ্যপথাৰ জৰিয়তে প্ৰায় 1940 কোটি টকা পোনপটীয়াকৈ কৃষকৰ হাতলৈ যাব। ইতিমধ্যে বিধানসভাত ইয়াৰ বিষয়ে আলোচনা হৈছে। অধ্যক্ষ মহোদয়, মই অতি গৌৰৱেৰে ক'ব বিচাৰোঁ যে অসমৰ খেতিয়কসকলে তেওঁলোকৰ প্ৰথমবাৰৰ বাবে তেওঁলোকে 1940 কোটি টকা পোনপটীয়াকৈ খেতিয়কসকলে পাবলৈ সক্ষম হ'ব। ইমান বৃহৎ ৰাজি কেতিয়াও আঁচনি আমি খেতিয়কসকলৰ কাৰণে আমি কেতিয়াও প্ৰণয়ন কৰা নাছিলোঁ। মুখ্যমন্ত্ৰীৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ অধীনত 350 কোটি টকাৰে ঘূৰ্ণীয়মান ৰোলিং ফাণ্ডৰ পুঁজি গঠন কৰা হ'ব। এক পদ্ধতিগত উপায়েৰে ইয়াক আগবঢ়াই নিবলৈ আৰু 10 লাখ মেট্ৰিক টন ধান ক্ৰয়ৰ লক্ষ্যত উপনীত হ'বলৈ 50% মূলধনী ৰাজ কাৰ্য আগবঢ়াই আমি প্ৰয়োজনীয় আন্তঃগাঁথনি নিৰ্মাণ কৰিছোঁ। মুখ্যমন্ত্ৰীৰ সমগ্ৰ গ্ৰাম উন্নয়ন যোজনাৰ অধীনত শীঘ্ৰে 84টা কল, 110টা গুদাম আৰু 200টা খাদ্যশস্য শুকুৱা গোট স্থাপনৰ যোজা কৰা হৈছে। ধান ক্ৰয়ৰ ক্ষেত্ৰত উদগনি প্ৰদত্ত অংশগ্ৰহণৰ বাবে ধান কলৰ মালিকসকলক ৰাজ সাহাৰ্য হিচাপে প্ৰতি কুইণ্টলত 70 টকাকৈ দিয়াৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে আৰু ইয়াৰ উপৰি প্ৰতি কুইণ্টলত 10 টকাকৈ কেন্দ্ৰীয় চৰকাৰে দি আছে। ৰাজ্যখনত স্থাপন কৰিবলগীয়া প্ৰায় 10,000 আদৰ্শ অংগনবাড়ী কেন্দ্ৰত পোনপটীয়াকৈ তেওঁলোকে ভাৰতীয় খাদ্য নিগমৰ পৰা চাউল ক্ৰয় কৰিব আৰু এই প্ৰক্ৰিয়াৰ জৰিয়তে ৰাহি হোৱা ধন অন্যান্য খাদ্য সামগ্ৰী যোগানত ব্যৱহাৰ কৰা হ'ব। ইতিমধ্যে মই এইবাৰ বাজেটত নতুনকৈ স্থাপন হ'বলগীয়া 2000 নতুন আদৰ্শ অংগনবাড়ী কেন্দ্ৰৰ কাৰণেও পুঁজি ৰাখিছোঁ। অসমৰ বৈদ্যুতিকৰণ অধ্যক্ষ মহোদয়, সন্মানীয় কেন্দ্ৰীয় মন্ত্ৰী নিৰ্মলা সীতাৰমন ডাঙৰীয়ানীয়ে শেহতীয়া কেন্দ্ৰীয় বাজেটত অসমক শক্তিখণ্ডৰ সংস্কাৰৰ বাবে অতিৰিক্ত 0.5% ঋণৰ অনুমতি প্ৰদান কৰাৰ বাবে মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়ে আমাক শক্তিখণ্ডত গাঁথনিগত সংস্কাৰ সাধনৰ বাবে যথেষ্ট আমাক এক ভূমিকা গ্ৰহণ কৰিব। ৰাজ্য চৰকাৰে যোৱা কেইমাহমানত শক্তিখণ্ডত ভালে সংখ্যক বৃহৎ সংস্কাৰৰ কাম হাতত লৈছে। এই সংস্কাৰ কাৰ্যসূচীৰ ভিতৰত আছে যোৱা বছৰ অসম শক্তি বিতৰণ কোম্পানী লিমিটেড এ পি ডি চি এলে ৰাজ্য চৰকাৰে আগবঢ়োৱা 4,290 কোটি টকাৰ ঋণ আৰু অনুদানক ইকুইটিলৈ ৰূপান্তৰ কৰিছে। ইয়াৰ ফলত বাৰ্ষিকভাৱে 270 কোটি টকাৰ ৰিটাৰ্ণ অন ইকুইটিৰ অতিৰিক্ত দাবী কৰিব পৰা যাব। ৰাজ্য চৰকাৰে লগতে 346 কোটি টকাৰ অনাদায় হৈ থকা সুদ ৰেহাইৰ ব্যৱস্থা গ্ৰহণ কৰিছে। এই ব্যৱস্থাই এ পি ডি চি এলৰ বেলেঞ্চ শ্বীটৰ ঋণ গ্ৰহণ কৰাৰ অধিক যোগ্যতা বৃদ্ধি কৰিব। গ্ৰাহকক সকাহ দিয়াৰ উদ্দেশ্যে বিদ্যুৎ মাচুলৰ নিৰিখ হ্ৰাস কৰাৰ লক্ষ্যেৰে অসম চৰকাৰে এ পি ডি চি এলৰ বিদ্যুৎ ক্ৰয়ৰ ৰাজ সাহাৰ্য হিচাপে 500 কোটি টকা আৰু 480 কোটি টকা নিৰ্ধাৰিত ৰাজ সাহাৰ্য হিচাপে ইতিমধ্যে আমি মোকলাই দিছোঁ। অধ্যক্ষ মহোদয়, COP26ত ভাৰতৰ 55বিধ প্ৰতিশ্ৰুতিৰ লগত সংগতি ৰাখি অসম চৰকাৰে মুখ্যমন্ত্ৰী সৌৰ শক্তি প্ৰকল্প আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াৰ জৰিয়তে পৰৱৰ্তী 3টা বছৰত ৰাজ্যখনত স্বচ্ছ শক্তি উৎপাদন বৃদ্ধি কৰি তোলালে কাৰণে 1,000 মেগাৱাট শক্তিসম্পন্ন সৌৰ শক্তি উৎপাদন প্ৰকল্প স্থাপন কৰা হ'ব। এই সৌৰ শক্তি প্ৰকল্পসমূহ অব্যৱহৃত চৰকাৰী ভূমি আৰু জলাশয়ত ৰূপায়ণ কৰা হ'ব। উপযুক্ত স্থান চিনাক্তকৰণৰ বাবে ইতিমধ্যে জৰীপ কাৰ্য আৰম্ভ হৈছে। 300 কোটি টকা বিনিয়োগেৰে নিৰ্মাণ কৰা 70 মেগাৱাট শক্তিৰ আমগুৰি সৌৰ শক্তি প্ৰকল্পৰ কাম শীঘ্ৰেই আৰম্ভ কৰা হ'ব। 200 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা 20 মেগাৱাট শক্তিসম্পন্ন নামৰূপ সৌৰ শক্তি প্ৰকল্প আৰু 20 মেগাৱাট শক্তিসম্পন্ন মাজুলী সৌৰ শক্তি প্ৰকল্প অচিৰে আৰম্ভ কৰা হ'ব। সমগ্ৰ এই প্ৰকল্পটোত মুঠ 4,000 কোটি টকা ব্যয় ধাৰ্য কৰা হৈছে।
অধ্যক্ষ মহোদয়, ভারত সরকার আর এশিয়ান ডেভেলপমেন্ট ব্যাংকর সহায়ত ডিমা হাসাও জেলাত 2,127 কোটি টাকা ব্যয় সাপেক্ষে 120 মেগাওয়াট শক্তি সম্পন্ন নামনি কপিলি জলবিদ্যুৎ প্রকল্প স্থাপনের বাবে APDCL পদক্ষেপ গ্রহণ করেছে। এই প্রকল্পর কাম ইতিমধ্যে আরম্ভ করা হয়েছে। কার্বি জেলার বরপানী নদীত 46.5 মেগাওয়াট শক্তি সম্পন্ন আন দুটা জলবিদ্যুৎ প্রকল্প শীঘ্রে রূপায়ণের বাবেও পরিকল্পনা গ্রহণ করা হয়েছে। একদরে বৃহৎ তাপ শক্তি প্রকল্প 100 মেগাওয়াটযুক্ত নামরূপ রিপ্লেসমেন্ট পাওয়ার প্রজেক্ট ফেজ 2 আর 100 মেগাওয়াটযুক্ত নামরূপ গ্যাস ইঞ্জিন প্রকল্পর কামরও পরিকল্পনা করা হয়েছে। আর এই দুইটা প্রকল্পর বাবে মুঠ 2,500 কোটি টাকার প্রয়োজন হব। অধ্যক্ষ মহোদয়, ঔদ্যোগিক বিকাশের বাবে পারিপার্শ্বিক ব্যবস্থা সৃষ্টি, আমার রাজ্যখনত ঔদ্যোগিক বিকাশের কারণে যে পরিবেশ সৃষ্টি হব লাগে তার কারণে রাজ্য সরকারে বিনিয়োগের বাবে রাজ্যসমূহে আজি পরস্পরের মাজত প্রতিযোগিতাত নামিছে। ভৌগোলিক অসুবিধার বাবে অধিক বিনিয়োগ আকর্ষণ করার ক্ষেত্রত অসমে এক প্রত্যাহ্বানের সম্মুখীন হয়েছে। সেইভাবে এখন সাধারণ ঔদ্যোগিক নীতির সলনি খাপ খোয়া ঔদ্যোগিক নীতি বিকশাই তোলা হব। বিনিয়োগের প্রসার আর ঔদ্যোগিক উন্নয়ন ত্বরান্বিত করে তোলার বাবে রাজ্য সরকারে নতুন ইন্ডাস্ট্রিয়াল পলিসি 2022 প্রবর্তন করেছে। আর এই নীতিয়ে অসমের ঔদ্যোগিক বিকাশের বাবে কেবা তরপিয়া ব্যবস্থা সামৰি লব। এই নতুন নীতির অধীনত বিভিন্ন উদ্গনির বাবে ঔদ্যোগিক খণ্ডত চিকিৎসালয়, হোটেল, নৌ ভ্রমণ সেবার লগত দুটা সেবা যেনে জাহাজ নির্মাণ আর ভেহিকল স্পেপ প্রসেসিং ফেসিলিটিও অন্তর্ভুক্ত করা হব। এই নীতির অধীনত উদগনির বাবে ক্যাপাসিটি এক্সপানশন অফ এক্সিস্টিং ম্যানুফ্যাকচারিং ইউনিটক অর্হতা সম্পন্ন গড়ি তোলা হব। কার্বি আংলং আর ডিমা হাসাও স্বায়ত্তশাসিত পরিষদর পাহাড়িয়া অঞ্চলসমূহ স্থাপন করা ইউনিটসমূহর বাবে নতুন আসনিখনের অধীনত বর্ধিত উদগনি প্রদান করা হব। অধ্যক্ষ মহোদয়, মই ইয়ার পিছত আর একটা গুরুত্বপূর্ণ কথা, মই উদ্যোগ খণ্ডলৈ বিকাশ করবর কারণে আমি এই কথা মই কবলৈ উলাইছো অধ্যক্ষ মহোদয়, সেইটি হয়েছে যে 100 কোটি বা তাতকে অধিক পরিমাণের বিনিয়োগ করা বৃহৎ উদ্যোগ সমূহলৈ কর উদ্গনি, মূলধনী হ্রাস সাহায্য, সম্পাদন সংলগ্ন উদ্গনি, PILৰ দৰে খাপ খোৱা আর বিশেষ উদগনি প্রদান করা হব। আর উদ্যোগের ধরন, বিনিয়োগের পরিমাণ আর বৃহৎ উদ্যোগ সমূহের দ্বারা নিয়োগ সৃষ্টির উপর ভিত্তি করে সরকারে উদগনি, শিথিলতা আর রেহাই প্রদান করব। এই সকল দিক চাবর কারণে একটা শক্তিশালী গোটর দ্বারা বিবেচনা করা হব, যখন নির্দিষ্ট প্রস্তাবসমূহ চালি জারি চাব আর তারপর রাজ্য সরকার বিবেচনাতে পরামর্শ দাখিল হব। অধ্যক্ষ মহোদয়, মই নিশ্চিত যে আজি এই উদগনির ফলত আমার রাজ্যখনত ভবিষ্যতে এক উদ্যোগের বাতাবরণ সৃষ্টি হব। অধ্যক্ষ মহোদয়, চাহ উদ্যোগের দীর্ঘমাদী বিত্তীয় সুস্থিরতা নিশ্চিত করবলৈ আর অর্থডক্স চাহর উৎপাদন বৃদ্ধি করবলৈ মাননীয় মুখ্যমন্ত্রীর দক্ষ নেতৃত্বাধীন এই সরকারখনে অসম চাহ উদ্যোগ বিশেষ উদগনি আসনিখন প্রণয়ন করেছে। আর মই এই পবিত্র সদনক জানাবলৈ পাই অত্যন্ত সুখী যে সুদ সাহায্য উৎপাদন আর মূলধনী হ্রাস সাহায্য হিসাবে এই পর্যন্ত আমি অর্থদশ চাহ নির্মাণ করবর কারণে চাহ বাগিচাবিলাকক আমি 45 কোটি টাকা এই পর্যন্ত আমি মঞ্জুর করেছো আর এই আসনিখন চলিত বর্ষটো অব্যাহত থাকবে। ইয়ার পিছত অধ্যক্ষ মহোদয়, মই আমার শিক্ষা আন্তঃগাঁথনিৰ ক্ষেত্রত এক দৃঢ় খোপনি লওয়া আন এখন পুঁজি আসনির কথা মই কব বিচাৰিছো। সেইখন হৈছে তেজস্বী নববৈষ্ণমস্তু শিক্ষা আন্তঃগাঁথনি পুঁজি TNEIF। অধ্যক্ষ মহোদয়, রাজ্যখনত উচ্চ শিক্ষার পরিবেশ উন্নীত করার লগতে গবেষণা আর উদ্ভাবনের প্রকাশনের বাবে বিশ্ববিদ্যালয়সমূহের জড়িয়ে উৎকর্ষ কেন্দ্র নির্মাণের প্রতি সরকারে গুরুত্ব প্রদান করার ভিত্তিত NIDA নিজার পুঁজিরপর 6খন বিশ্ববিদ্যালয়ের বাবে তলত দিয়া ধরনে পুঁজি আবন্টন দিয়ার আমি ব্যবস্থা করছো। মই ইতিমধ্যে কইছো অধ্যক্ষ মহোদয়, এই বিশ্ববিদ্যালয় কেন হয়েছে মাজুলী রবীন্দ্রনাথ ঠাকুর বিশ্ববিদ্যালয়, ভট্টদেব বিশ্ববিদ্যালয়, মাধবদেব বিশ্ববিদ্যালয়, বীরঙ্গনা সতীশালী রাজ্যিক বিশ্ববিদ্যালয় আর অনিরুদ্ধদেব ক্রিয়া বিশ্ববিদ্যালয়, আর প্রত্যেক কারণে মই 50 কোটি টাকাকে আবন্টন করছো। অধ্যক্ষ মহোদয়, আরও একটা গুরুত্বপূর্ণ ঘোষণা আছে অধ্যক্ষ মহোদয়, অহা 3 বছরের ভিতর শিবসাগর মহাবিদ্যালয়, কোকরাঝার সরকারি মহাবিদ্যালয়, বঙ্গাইগাঁও মহাবিদ্যালয়, যোরহাটৰ জগন্নাথপুৰ মহাবিদ্যালয়, উত্তৰ লখিমপুৰ মহাবিদ্যালয়, গুৱাহাটী সন্দিকৈ ছোৱালী মহাবিদ্যালয়, নগাঁও বিদ্যালয় আমি বিশ্ববিদ্যালয় উন্নীতকরণ করি। অধ্যক্ষ মহোদয়, মই সন্দিকৈ মহাবিদ্যালয়ত মই নিজে তাত শিক্ষা গ্রহণ করেছিল অধ্যক্ষ মহোদয়, আর মই নিজেই তার প্রাক্তন ছাত্রী হিসেবে এই কথা ঘোষণা করে পেলায় অতি গৌরবান্বিত হয়েছে। অত্যাধুনিক আন্তঃগাঁথনির আর্হি প্রস্তুত করবলৈ
স্থপতিবিদ নিয়োগ কৰি আন্তঃগাঁথনি উন্নয়নৰ কাম আৰম্ভ কৰা হ'ব আৰু ইয়াৰ বাবে বাজেটত মই পৰ্যাপ্ত পুঁজি ধাৰণ কৰিছোঁ। আধুনিক অসম নিৰ্মাণত গুৱাহাটী বিশ্ববিদ্যালয়ে পালন কৰা ঐতিহাসিক ভূমিকাৰ প্ৰতি লক্ষ্য ৰাখি তথা ইয়াৰ ৰজত জয়ন্তী মহাৰজত জয়ন্তী উপলক্ষে আমি ষ্টাৰ্টআপ ইক'চিষ্টেমৰ বাবে 25 কোটি টকা আবণ্টনৰ ব্যৱস্থা কৰিছোঁ। অধ্যক্ষ মহোদয়, সহযোগিতামূলক যুক্তৰাষ্ট্ৰীয় ধাৰণাৰ উদ্যমেৰে পোন প্ৰথমবাৰৰ বাবে আমাৰ চৰকাৰে অসমৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে বৰঙণি যোগাই আহিছে। 2022-23 বিত্তীয় বৰ্ষত অসম বিশ্ববিদ্যালয় শিলচৰ আৰু তেজপুৰ বিশ্ববিদ্যালয় 15 কোটি টকা দিয়া প্ৰস্তাৱ মই বাজেটত। অধ্যক্ষ মহোদয়, যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত মহাবিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নতকৰণৰ কামে আমি এই বাজেটত 25 কোটি টকা আবণ্টন দিয়াৰ কথা ঘোষণা কৰিছোঁ। অসম চৰকাৰৰ পৰামৰ্শমৰ্মে স্থাপিত হোৱা গুৱাহাটীৰ টাটা ইনষ্টিটিউট অফ ছ'চিয়েল চায়েন্সে 2009 বৰ্ষৰ পৰা উত্তৰ পূৰ্বাঞ্চল উন্নয়ন ক্ষেত্ৰলৈ প্ৰচুৰ বৰঙণি যোগাই আহিছে। ইয়াৰ আন্তঃগাঁথনি অধিক শক্তিশালী কৰিবৰ কাৰণে এই বৰ্ষৰ বাজেটত আমি 15 কোটি টকাৰ আবণ্টনৰ প্ৰস্তাৱ ৰাখিছোঁ। অধ্যক্ষ মহোদয়, ভাৰতীয় তথ্য প্ৰযুক্তি প্ৰতিষ্ঠান IIT-ৰ চৌহদত আন্তঃগাঁথনি নিৰ্মাণৰ বাবে আমি 2022-23 বিত্তীয় বৰ্ষত 10 কোটি টকা আবণ্টন দিয়াৰ প্ৰস্তাৱ কৰিছোঁ। প্ৰশাসন পৰিচালনাত প্ৰযুক্তিগত সেৱা ব্যৱহাৰ কৰি অসম যিহেতু দৃষ্টান্তমূলকভাৱে এক ইতিবাচক দিশত ধাৱন হৈছে, সেই ক্ষেত্ৰত IIT-সমূহৰ অতি গুৰুত্বপূৰ্ণ ভূমিকা আছে। হাফলং মহাবিদ্যালয়ত এটা বিজ্ঞান ব্লক নিৰ্মাণৰ কাৰণেও মই 10 কোটি টকা ঘোষণা কৰিছোঁ। অধ্যক্ষ মহোদয়, কলিয়াবৰত এখন নতুন স্নাতক মহাবিদ্যালয় প্ৰতিষ্ঠাৰ কাৰণেও আমাৰ চৰকাৰে প্ৰস্তাৱ আগবঢ়াইছে। প্ৰযুক্তিগত উৎকৰ্ষতাক আত্মিক আৰু নৈতিক মূল্যবোধৰ সৈতে সুসংগত কৰি এক মূল্যবোধ ভিত্তিক শিক্ষা আগবঢ়োৱাৰ বাবে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ে প্ৰচেষ্টা অব্যাহত ৰাখিছে। এই বিশ্ববিদ্যালয়খনৰ গুৰুত্ব উপলব্ধি কৰি মাননীয় মুখ্যমন্ত্ৰীৰ সদিচ্ছাত বিশ্ববিদ্যালয়খনৰ ফেকাল্টি সদস্যসকলৰ দৰমহাৰ 75% ধন সাহায্য উন্নয়ন হিচাপে আগবঢ়োৱাৰ মই প্ৰস্তাৱ ৰাখিছোঁ। অধ্যক্ষ মহোদয়, আৰু এটা আমাৰ সমস্যা, অধ্যক্ষ মহোদয়, আমাৰ বিশ্ববিদ্যালয়ত থকা ফেকাল্টি অধ্যক্ষসকলে বহুদিনৰ পৰা ভুগি আহিছিল। গতিকে বিশ্ববিদ্যালয়খনৰ ফেকাল্টি আৰু কৰ্মচাৰীসকলৰ দৰমহা চিলিঙৰ যোগেৰে প্ৰক্ৰিয়াকৰণ কৰাৰ ফলত তেওঁলোকে দৰমহা সময়মতে লাভ কৰাত যথেষ্ট অসুবিধা হৈছিল আৰু এই কথাবিলাক আমাক তেখেতসকলে শিক্ষাগুৰুসকলে মুখ্যমন্ত্ৰী ডাঙৰীক অৱগত কৰিছিল আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ সদিচ কথাখিনি তেওঁলোকক ব্যক্ত কৰিছিল আৰু মই এই সদনত ঘোষণা কৰিবলৈ পাই ভাল পাইছোঁ যে এতিয়াৰ পৰা চিলিঙৰ কোনো প্ৰয়োজন নোহোৱাকৈ আবণ্টিত বাজেট বৰ্ষটোত 12 সমপৰ্যায়ৰ কিস্তিৰ জৰিয়তে তেখেতসকলে তেওঁলোকৰ ধনখিনি তেওঁলোকে পাব। অধ্যক্ষ মহোদয়, মই জনাবলৈ পাই অতি সুখী হৈছোঁ যে 2022 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত মাননীয় মুখ্যমন্ত্ৰী আৰু টাটা চঞ্চৰ অধ্যক্ষৰ মাজত এখন সফল বৈঠক হৈ যায় আৰু এই ৰাজ্যখনৰ ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান IIT আৰু পলিটেকনিকসমূহক উন্নীতকৰণ কৰাৰ উদ্দেশ্যে এই মাহত অসম চৰকাৰে টাটা টেকনলজিজ লিমিটেডৰ লগত এখন চুক্তিৰ স্বাক্ষৰৰ দিশে আগবাঢ়িছে। এই প্ৰকল্পজনিত কাৰ্যকলাপৰ অংশস্বৰূপে উক্ত প্ৰকল্পত টাটা টেকনলজিয়ে আন 20টাতকৈ অধিক সংখ্যক আন উদ্যোগ প্ৰতিষ্ঠানৰ সহযোগিতাত 2000 কোটি টকা আমাৰ ৰাজ্যখনত বিনিয়োগ কৰিব। অশ্বমাদী আৰু দীৰ্ঘম্যাদী শাখা প্ৰৱৰ্তন, কৰ্মশালা, প্ৰযুক্তি গৱেষণাৰ দৰে অত্যাধুনিক সা সৰঞ্জাম যোগান আৰু ফেকাল্টি সদস্যৰ প্ৰশিক্ষণ এই প্ৰকল্পই সামৰি ল'ব। ইণ্ডাষ্ট্ৰী 4.0ৰ প্ৰয়োজনীয়তা কৌশলৰাজিৰ কাৰণে IIT আৰু পলিটেকনিকবোৰক উৎকৰ্ষ সাধন কেন্দ্ৰ হিচাপে গঢ়ি তোলা হ'ব। পানী আৰু বিদ্যুৎ ব্যৱস্থাৰ লগতে প্ৰযুক্তি গৱেষণাগাৰ আৰু কৰ্মশালা স্থাপন কৰাৰ বাবে অসম চৰকাৰে প্ৰতিখন প্ৰতিষ্ঠানক 10,000 বৰ্গফুটকৈ নিৰ্মাণৰ ক্ষেত্ৰ আগবঢ়াব। অধ্যক্ষ মহোদয়, অসমৰ বিভিন্ন ভাষাৰ বিকাশ আৰু সংৰক্ষণৰ বাবে ভাষা গৌৰৱ আঁচনিখন ৰূপায়ণ কৰা হৈছে। এই আঁচনিৰ অধীনত ৰাজ্যখনৰ 21খন খিলঞ্জীয়া সাহিত্য সভাৰ বাবে কৰ্পাছ পুঁজিৰ ব্যৱস্থা